ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ পেপাৰ 3 যিখন আমাৰ গ্ৰেড 3 ৰ বাবে আছিলে ইংলিছৰ পাৰ্টটো আজি সলভ কৰিব ওলাইছোঁ ইংলিছৰ পাৰ্টত যে 20টা কুৱেশ্যন আছিলে সেই গোটেই 20টা কুৱেশ্যন আজি কৰিম 61 পৰা আছিলে প্ৰথম কুৱেশ্যনটোত আমাক সুধিছিল সিনোনিমছ কি হ'ব সুধিছিল এই গোটেইকেইটাৰ ভিতৰত আমাৰ ফ্ৰুগেল আৰু থ্ৰিফটিটো সিনোনিমছ হয় কাৰণ দুইটাই আমাৰ মিতব্যয়ী বুজায় someone who expends their money carefully. Next এইটো কুৱেশ্যন আমাৰ সিনোনিমছ হ'ব সিক্ৰেট আৰু ক্লেন্ডিষ্টাইন ইয়াৰ অৰ্থ হৈছে সামথিং হাইডেন কিবা এটা বস্তু যেতিয়া লুকাই থকা বুজাবলৈ এই দুইটা শব্দ একেই ব্যৱহাৰ কৰা হয় হাইডেন নেক্সট ডেৰাইড আৰু মক হ'ব দুইটা শব্দ হ'ব অৰ্থ আছে সামথিং মেক ফান নেক্সট শব্দটোৰ অৰ্থ আমাৰ সিটিজেন আৰু এমিগ্ৰেণ্ট হ'ব দুইটা শব্দই কোনো এখন দেশৰ বাসিন্দাৰ বিষয়ে বুজায় তাৰপিছত 65ত আমাৰ এণ্টনিমছৰ কথা সুধিছে এণ্টনিমছৰ প্ৰথম আমাৰ সুইট আৰু চল্টি হ'ব ভিজিবল আৰু ইনভিজিবল হ'লহেঁতেন কিন্তু আনভিজিবল বুলি কোনো শব্দ ইংলিছ ডিক্সনেৰীত নাই গতিকে এইটো নহয় আমাৰ সুইট আৰু চল্টি মিঠা আৰু নিমখীয়া এইটো হ'ব নেক্সট কুৱেশ্যনটোৰ অৰ্থ হ'ব আমাৰ এডভান্স আৰু ৰিট্ৰিট হ'ব ইয়াৰ অৰ্থ এডভান্স মানে হৈছে মুভ ফৰৱাৰ্ড মানে আগুৱাই যোৱা ফৰৱাৰ্ড শব্দটো শুনিছেই চাগে আপোনালোকে আৰু ৰিট্ৰিটটো হ'ব মুভ বেকৱাৰ্ড পিছুৱাই যোৱা বুজাবৰ কাৰণে এই শব্দটো ব্যৱহাৰ কৰা হয় গতিকে এই দুটা হ'ব আমাৰ অপজিট ৱৰ্ড নেক্সট 67ত যিটো আছে 67ৰ উত্তৰটো হ'ব এণ্ড আৰু ফিনিছ আৰু এণ্ড আৰু ফিনিছৰ আৰু এটা অপজিট থাকে সেইটো হৈছে বিগিনিং বা বিগিনিং লিখিছোঁ মই এইটো হয় ইয়াতে এণ্ডে শেষ হৈ যোৱা বুজাব সমাপ্ত বুজায় আৰু ফিনিছ মানে কমপ্লিট কৰা বুজায় 68ত আমাৰ অৰ্থ কি হ'ব সুধিছে আৰ্গিউ এবাউট ট্ৰিফলছ তাৰ মানে এনগেজ ইন আননেচেচেৰী আৰ্গুমেণ্ট আননেচেচেৰী আৰ্গুমেণ্ট অযথা তৰ্ক বিতৰ্কত যেতিয়া লিপ্ত হৈ যায় তেতিয়া এইটো ব্যৱহাৰ কৰা হয় নেক্সট আমাৰ নেইল দ্য লাই টু দ্য কাউণ্টাৰ ইয়াৰ অৰ্থ হৈছে আমাৰ টু এক্সপ'জ পাব্লিকলি তাৰ মানে ৰিভেলিং এ লাই কিবা এটা যদি মিছা কথা আমি ৰিভিল কৰি দিওঁ তেতিয়া তাক আমাৰ এই শব্দটো ব্যৱহাৰ কৰা হয় টু চি ৰেড এইটো আমাৰ খঙেৰে চোৱা বুজায় টু বি মেড উইথ এংগাৰ টু হিট বিল' দ্য বেল্ট কিছুমান প্ৰতিযোগিতাত যেতিয়া আনফেয়াৰ হয় তেতিয়া এই শব্দটো ব্যৱহাৰ কৰা হয় টু বিট এবাউট দ্য বাছ ইয়াৰ অৰ্থ হ'ব আমাৰ অপশ্যন চি টু এপ্ৰ'চ এ মেটাৰ ইন এ ৰাউণ্ড এবাউট মেনাৰ বাৰ্ড ইন হেণ্ড ইজ বেটাৰ দেন টু ইন দ্য বাছ ইয়াৰ অৰ্থ হ'ব আমাৰ অপশ্যন নম্বৰ বি certainty is better than possibility choose the correct example of sentence কেনেকৈ হ'ব আমি প্ৰথম ব্যৱহাৰ কৰিম 4টো I open the 3টো ব্যৱহাৰ কৰিম ফাৰ্ষ্ট শব্দৰ প্ৰথমতে আমি as soon as I open the front door of my house then I smell the gas তাৰমানে দৰজাখন খোলাৰ লগে লগে মই গেছটো স্মেল কৰিব পাৰিছোঁ তেতিয়াহ'লে শুদ্ধ উত্তৰ কোনটো হ'ল আমাৰ অপশ্যন চি 75টো কি হ'ব ইয়াতে অপশ্যন এটো শুদ্ধ হ'ব মানে 4টো ইয়াত ভুল হৈ আছে 4 নহ'ব ইয়াৰ প্ৰিপজিশ্যনটো আমাৰ টু প্ৰিপজিশ্যন ব্যৱহাৰ হ'ব কুৱেশ্যনটো এবাৰ চাই ল'বা ভালকৈ মই দি দিছোঁ জাষ্ট ইয়াত প্ৰিপজিশ্যনটো টু হৈ যাব 76 টেঞ্জিবল মানে কিবা এটা বস্তু মানে চুই পেলাই ল'ব পৰা হয় এক্সুৱেল হ'ব এইটো যেনেকৈ সৰু ল'ৰাটোৱে ললিপপটোৰ কথা কৈছে ই কি কৰিব চুব বিচাৰিছে এক্সুৱেল হ'ব প্ৰমিছটো সি কি কৰিব নোৱাৰে চুব নোৱাৰে নেক্সট 77 এটাৰ ভিতৰত কোনটো শুদ্ধ হ'ব সুধিছে এক্সিডেণ্ট আনফৰ্চুনেট এক্সিডেণ্ট হ'ব শুদ্ধ উত্তৰ কাৰণ ইনচিডেণ্টটো আনফৰ্চুনেটত নধৰে ইভেণ্টছ বা ইনচিডেণ্ট একেটাক নধৰে এক্সিডেণ্টটো হ'ব শুদ্ধ উত্তৰ 78 on the moon there is no air because the moon's gravitational field is too weak to retain an atmosphere এইটো শুদ্ধ উত্তৰ হ'ব 79টো আমাৰ শুদ্ধ উত্তৰ হ'ব a filter is placed in front of a camera lens which sends the color of the light that reaches 80 question number 80 হ'ব আমাৰ in 1850 Yale University established Sheffield Scientific School where engineers were educated এইটো শুদ্ধ উত্তৰ হ'ব এইকেইটাই আছিলে নেক্সট আমাৰ ইয়াৰ পিছত ৰিজনিং পাৰ্টটো আছে এইটো পাৰ্ট আমি নেক্সট ভিডিঅ'ত কৰিম তাৰপিছৰ পাৰ্টটোত আমি জিকে কৰিম আৰু শেষত আমি মেথছৰ পাৰ্টটো কৰিম
ইয়াৰ পিছৰ ভিডিঅ'টোত আমি ৰিজনিং সেইখিনি ক্লিয়াৰ কৰিম নেক্সট ইয়াৰ পিছত এখন প্ৰশ্ন কমপ্লিট হোৱাৰ পিছত আমি গ্ৰেড 4ৰ যিখন প্ৰশ্ন আছিলে সেই প্ৰশ্নখন কৰিম 4 দিনত প্ৰথম এই প্ৰশ্নখন গ্ৰেড 3 যি প্ৰশ্নখন আছিলে সেই প্ৰশ্নখন শেষ কৰিম তাৰপিছত আমি গ্ৰেড 4ৰ বাবে যিখন প্ৰশ্ন আছিলে সেইখন কৰিম এইখিনি আছিলে প্ৰশ্নখন PDF টো পাই যাব লিংকত থ্যাংক ইউ